So hey guys, welcome back to my YouTube channel. बहुत दिन ये तो सेनर में वीडियो दिया ना ऐसी बहुत दिन हम लोग वीडियो ऐसे आरो ये तो वीडियो माने 2022 का प्रथम तो वीडियो हो कारण यार को तो ये ता 22 वीडियो दिस लेकिन वो तो एक और सदस्य सुधिंग को ऐसे आरो इवन दिन वीडियो नहीं दिया कारण तो अपन कहीं सब वैसे मुर ऐसे फाइनल परीक्षा सो रिया सिले तो ये कारण वीडियो दिया ना सिलो आन काली एग्जाम से जैसे काली पर स्टार्ट करने पर सिलो ब्लॉगिंग बट काली मैंने एग्जाम अपर हो जाए भागोशा वाला की लाइक कारण काली वाला प्रेस सिलो आरो आसी पर ब्लॉगिंग स्टार्ट करी सो तो तेरे ब्लॉग वीडियो तो आरंभ करो और इमान दिन एग्जाम और बिरतिर पिसत আজি অলপ ফুরি বলে মাইন্ড টু ফ্রেশ কৰিব লৈ আহিলু বাই সিটি বাস আৰু এই কাহত থকা মানুহৰ কাৰণে আজি মই ভিউটো এনজয় কৰিব লৈ নাপালো কাৰণ খিৰকি কাহত এই মানুহটো বহি গ'ল বহু দিনৰ মই সিটি বাসত বহিছো আৰু পুৰা ভিৰ মানুহ ভৰ্তি পুৰা আৰু আমাৰ কলিয়াবৰ ফার্স্ট ফ্লাইঅভাৰ এখন বনি আছে আৰু অলপ দিনৰ পিছত হৈ যাব আৰু হৈছেগে So guys, finally, I'm going to the destination and I'm going to go to the destination I'm going to go to the destination I'm going to go to the handyman जिकन जगह जगह तो गाड़ी खाना सब बोला जाए जिकन जगह नरक है तो हम ये लोग मैंने आग बहिया हिलो आरु इतिया आगे से जाने ड्यूरिंग द बारिशा सीजन অসমৰ ৰাস্তা পথ বেয়া আৰু এতিয়া ৰাস্তা বেয়া খুজকাহি যাব নোৱাৰি বেলেগ গাড়ী নাই টমটমতে গৈ আছো ৰাস্তাটো মানে অলপ বেয়া আছিলে মানে বাছখন অলপ আগবাঢ়ি গুচি গ'ল আৰু এইকণৰ যিটো ৰাস্তা আছিলে ৰাস্তাটো পুৰা বেয়া টমটমত আহিছো এইটো ৰাস্তা মানে টমটমত নহয় এইটো ৰাস্তা মানে পুৰা টমটমত নহয় থাৰত অহা ৰাস্তা আছে টমটমত আহি গ'লো ধুনীয়াকে চাহ দিলে চাহ খাই লওঁ আৰু So hey guys, meet my bhagin. তোমার নাম তো কোডিয়া নমস্কার মোৰ নাম চাই আইসক্রিম খাইছে এটা আমাৰ বাৰলৰা হয় আৰু ইয়াক আপোনালোকৰ লগত চিনাকি কৰি দিছো তুমি কি কি কৰি ভাল পোৱা মই পৰীক্ষা দি ভাল পাওঁ দুপৰীয়া টাইমৰ হৈ গ'ল ভাত খোৱা সময় আৰু এতিয়া আবেলি প্ৰায় 5:30 বাজিছে মই পোৱালি ওলাই আহিছো এইফালে এখন বিল আছে বিলখন চাবলৈ মাছ পাওঁ নে নাপাওঁ নাজানো বাট বিলখন চাবলৈ আহিছো আৰু এইফালে এনেকে এনেকে আহি আছো এইখনেই হৈছে বিল বিলখনৰ নাম কি লালঘাট বিল জেগাটো পুৰা মজা আছে হেইট নালাগে অথনি যে ভিতৰত যে কৈছিলে এইটো জিভাৰ কথাটো কৈ দিয়াচোন জিভাখন যে উলিয়াই পেলাই যে কৰিবলৈ সেইটো কৈ দিয়াচোন অকমান যিহেতু তললে যাব পাৰিছো তলৰ পৰা চাই শুনি পুৰা অকমান ওচৰৰ পৰা মাছ চাছ দেখিও যাব পাৰো কি এইবিলাক কিয় দিছে এই নালাগে যাব মায়ে বকিব এইবিলাক কিয় দিছে এইবিলাক ৰাস্তা দি পাৰি
আর মিশল খোৱা পিছত ৰাতি ভাত চাত খাই শুই দিলো সো হে পিপল হোৱাটছ আপ এণ্ড গুড মৰ্নিং গুড মৰ্নিং ফ্ৰম সাপানালা তো ইয়াত মানে কি হয় কালি ৰাতি প্ৰব্লেমটো কি হয় মানে শোৱাৰ পিছত মই বাহিৰলৈ যাবলৈ ট্ৰাই কৰিছিলোঁ ইয়াত মানে সুৰৰ উৎপাতটো অলপ বেছি সেইকাৰণে দৰা চৰা মাৰি দিয়ে আৰু শোৱাৰ আগত কৰা কাম ভাগ গিৰিলে দিয়ে কৰিবলৈ একো নাই আৰু ইয়াত পুৰা ভাল বস্তু এটা পাই গ'লো ডাম্বেল মৰ্নিং টাইমত অলপ কচৰতো কৰি দিলো এটা এটা নোৱাৰি খাৰু সামগ্ৰী টাউন পাই গৈ দিলো এতিয়া আমি সামগ্ৰী টাউন পাইছোহি আজি মানে আইতাহঁতৰ ঘৰলৈ গৈ আছো এতিয়া গৈ আছো আপোনালোকে খাই থকাৰ বাছটো দেখা যাব আৰু বাহঁতৰ ঘৰৰ পৰা এতিয়া জেঠাইহঁতৰ ঘৰ পাই গলোহি জেঠাইহঁতৰ ঘৰৰ পৰা ঘৰ যাম আৰু ভিডিঅ'টো বেছি দীঘল নকৰোঁ ভিডিঅ'টো বেছি দীঘল নকৰোঁ ইয়াতে শেষ কৰিছোঁ কাৰণ বেছি দীঘল হ'লে আপোনালোকে চাই আমনি পাব ত' যদি ভাল লাগিল লাইক কৰিব